আমি দেখি অহা বা আমি খেলি অহা কিছুমান সমাজত পৰম্পৰাগত খেল আছিলে, এই খেলসমূহ প্ৰায় নাইকিয়া অৱস্থাই হৈছেহি। গতিকে আমি এখন স্কুলৰ বাৰ্ষিক খেলৰ সময়ত আমি এই পৰম্পৰাগত খেল কিছুমান দেখিবলৈ পালোঁহি। তাকে আমি ভিডিঅ'ৰ জৰিয়তে এই পৰম্পৰাগত খেলসমূহ বুটলি লৈছোঁহি আজি এই স্কুলখনৰ বাৰ্ষিক খেলৰ সামৰণি অনুষ্ঠান। গতিকে সামৰণি অনুষ্ঠান হিচাপে এটা গীতৰ জৰিয়তে মোৰ এই পৰম্পৰাগত খেলসমূহ আপোনালোকৰ জ্ঞাতাৰ্থে প্ৰেৰণ কৰিবলৈ ওলাইছোঁ। তেতিয়াহ'লে বলক স্কুল কলেজত এই সময়ছোৱাতে বিশেষকৈ নৱেম্বৰ ডিচেম্বৰ আৰু জানুৱাৰী মাহত তেওঁলোকে এই বছৰীয়া খেল ধেমালিসমূহ অনুষ্ঠিত কৰেহি। একেধৰণে গোৱালপাৰা জিলাৰ নৱজ্যোতি জাতীয় বিদ্যালয়তো তেওঁলোকে এনেকুৱা বছৰীয়া খেল ধেমালি অনুষ্ঠিত কৰিছেহি। তেতিয়াহ'লে বলকচোন আমি এই খেল ধেমালিৰ মাজত সোমাই পৰোহি। পৰম্পৰা খেলৰ কথা ক'লেই বহুত খেলৰ কথাই মনলৈ আহে। তথাপি ভেকুলী জাম, কুকুৰা যুঁজৰ খেলা দুয়োখনে মনোগ্ৰাহী হয়। এই দুয়োখন খেলেই বাৰ্ষিক অনুষ্ঠানত খেলপথাৰত অনুষ্ঠিত হৈছেহি। বলক তেতিয়াহ'লে চাই লওঁহি। মেজিক চিয়াৰ খেল প্ৰতিযোগিতা এইবোৰ ছোৱালীবোৰৰ, বিশেষকৈ ছাত্ৰীসকলৰ কাৰণে অতি প্ৰিয় খেল। তেওঁলোকে এই খেলখন খেলি খুব মজা পায়। গতিকে খেলপথাৰৰ মাজত এয়া মেজিক চেয়াৰ খেল প্ৰতিযোগিতা আৰম্ভ কৰিছে। বলকচোন আমি মেজিক চেয়াৰ খেলখনৰ মাজত সোমাই পৰোহি। একেদৰে ছোৱালীবোৰৰ ভিতৰ বাহিৰ খেল, অৰ্থাৎ পুখুৰী আৰু পাৰ, পাৰ আৰু পুখুৰী, এই খেলখনো ছোৱালীবোৰৰ কাৰণে বা বিশেষকৈ ছাত্ৰীসকলৰ অতিকৈ প্ৰিয় খেল। গতিকে এই খেলখনো আমি উপভোগ কৰি লৈ স্বাস্থ্য ভালেই, সকলো পিনৰ পৰাই ভাল। গতিকে স্বাস্থ্য ভালে ৰাখিবলৈ হ'লে আমি খেল ধেমালিৰ ওপৰত গুৰুত্ব দিবই লাগিব বা ব্যায়ামৰ ওপৰত গুৰুত্ব দিবই লাগিব। যিয়ে নহওক, এয়া ল'ৰা ছোৱালীবোৰে কাবাডী খেলিছে, কাবাডীৰ উপৰিও আমাৰ থলুৱা কৃষ্টি সংস্কৃতিৰ লগতে বাস্তৱৰ মুখামুখি হোৱাকৈ আমাৰ স্কুল বা কলেজসমূহত যিটো গৈয়ে জুলাই, অৰ্থাৎ ভেকচন প্ৰতিযোগিতাখন নেচালে আধৰুৱা হ'ব। সেয়েহে এয়া ভেকচন প্ৰতিযোগিতাৰ দৃশ্যসমূহ চোৱাৰ বাবে আগবাঢ়িছোঁ। আহকচোন একেলগে আমি ভেকচনৰ কিছু দৃশ্যাৱলী চাই লওঁ। এই খেল ধেমালিসমূহে আমাক জীৱনত বহু ধৰণে প্ৰভাৱান্বিত কৰেহি। বহু ধৰণে, বহু ধৰণৰ কথা আমি শিকিব পাৰোঁ বা জানিব পাৰোঁ। এই খেল ধেমালিত যিদৰে হৰা জিকাৰ কথা লুকাই আছেহি, তেনেকৈ আমাৰ জীৱনটো উত্থান পতনৰ কথা জড়িত আছেহি। গতিকে খেল আৰু জীৱন, জীৱন আৰু খেল এটা মুদ্ৰাত পিটি পিটি মাতোঁ। যিয়েই নহওক, মই মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁহি। ধন্যবাদ।